ঐ মোক কভাৰ দে এনিমি আৰে আগত এনিমি মই একে মই কেইটামান দে জলদি দে বঢ়িয়া বল এতিয়া বল ঐ এনিমি মাৰ আৰে এনিমি মাৰ আৰে মাৰ হেৰি এডালতে লাগি থাকিবনে মোক অশান্তি নকৰিবা এইখিনিৰ পৰা আঁতৰ হোৱা ঐ বোমা দিছে বোমা এডাল মানুহৰ পৰা আৰু শান্তি নাই দেই ঐ মোক ফলো কৰিবি দেই হেৰি ভাত বনাবলৈ খৰি নাই খৰি অলপ বিচাৰি আনকগৈ কি কৈছো শুনিছানে নাই আহা দেখিছানে তোমাৰ কাৰণে মোৰ এটা কিল চুৰি হ'ল সেই খোপা কিলছিল মই একো বুজি নাপাওঁ উঠক ঐ নেক্সট টাইম মোক ফলো কৰিবি এবাৰ মই নমাম দেই এবাৰ আইচলেণ্ডত যাম এবাৰ কিন্তু চিকেন ডিনাৰ হ'বই লাগিব ৰ এক মিনিট ৰ এইডাল কি এইডাল খৰি মই ভাত বনামগৈ যোৱা যি কৰা এতিয়া মোক ডিষ্টাৰ্ব কৰি নাথাকিবা ইমান সেই পাবজি নেকি সেইডালতে লাগি থাকে দিম ৰ আজি খুৱাম ৰ আজি ঐ এবাৰ ভালকে দেই চিকেন ডিনাৰ ল'ব লাগিব হেৰি চালো থৈ দিয়া ইয়াতে থৈ দিয়া আজি তোমাৰ হাতৰ চাহু খাম চিকেন ডিনাৰো ল'ম মজা ঐ এবাৰ মই নমাম দেই এবাৰ থাৰ্ড ডিলত হট ড্ৰপ হ'ব পুৰা 20টামান কিল কৰিম ঐ এবাৰ কিন্তু ভালকে দেই এবাৰ চিকেন ডিনাৰ লৈহে এৰিম ঐ ৰ সাৱধান ঐ কি আনিছা এই খুবা ইমান চোকা চাহ নাছিল নিমখৰ পানীহে আছিল কি ঐ এবাৰ তহঁত চবেই কিন্তু মোক ছাপোৰ্ট কৰিবি মই য'ফালে যাওঁ সেইফালে যাবি আয়ো মৰিলো মৰ চালা আৰু পাবজি খেলিবি মৰিলো এইজনী পৰা মানে শান্তি নাই ঐ ৰ এনিমি ঐ এনিমি এই মোৰ পিছফালে আছে এনিমি আৰে চা এইফালে চা এনিমি আছে তেৰি কভাৰ ফায়াৰ দে আৰে এনিমি ঐ এবাৰ কিন্তু এম্পায়াৰৰ একেম পালে মোক দিবি দেই মজা গান হয় মোৰ ফেভাৰিট গান হয় তুমি আকৌ কলৈ যোৱা মই আৰু আপোনাৰ লগত থাকিব নোৱাৰো কিন্তু কিয় বিয়াৰ আগত আপুনি সপোন দেখুৱাইছিল বিয়াৰ পিছত বহুত সুখত ৰাখিম তোমাৰ সুখ দুখৰ সমভাগী হ'ম এতিয়া সুখ দুখৰ সমভাগী হোৱাটো দূৰৰে কথা মই মৰি গ'লেও হয়তো আপুনি মোক নেচাব মই কিমান দুখত আছো এবাৰ আপুনি ভাবি চাইছে আপোনাৰ মৰমটো দূৰৰে কথা মৰমৰ মা দেখাও নাপাওঁ খোৱা বিচনাত যে আপোনাক পিঠি দি শুওঁ কান্দি গোটেই ৰাতিটো পাৰ কৰোঁ সেয়া জানো আপুনি খবৰ ৰাখে মোৰ ভুল হৈ গ'ল মোক ক্ষমা কৰি দিয়া আৰু আপোনালোককো কওঁ সময় থাকোঁতেই নিজক শুধৰণি কৰক নিজৰ পৰিবাৰক ঘৰৰ মানুহক সময় দিবলৈ শিকক নহ'লে আপোনালোকৰ দশাও মোতকৈও বেয়া হ'ব আমি অনলাইন গেম ফেচবুক
হোৱাটছআপত ইমানেই ব্যস্ত হৈ পৰোঁ যে ভাত খাবলৈও আমাৰ সময় নাথাকে। মাথো এবাৰ ডিজিটেল পৃথিৱীৰ ব্যস্ততাৰ পৰা মুকলি আকাশৰ তললৈ ওলাই আহক আৰু প্ৰকৃত সুখৰ উপভোগ কৰক। মনত ৰাখিব, সকলো বস্তুৰে সীমা থাকে আৰু সেই সীমা চেৰালে বিপদ নিজৰেই হয়।